চ'তৰ পছুৱাই উৰুৱাই লৈ যোৱা অসমীয়াৰ আৱৰণ হৈ আহে বহাগ। সেই চ'তৰ পছুৱাইও ৰূপ লয় বৰদৈচিলাৰ। আকাশত বহাগৰ আগজাননী, গছৰ ডালত কুলিৰ বিননি, বসন্ত হয় সময়। গোমা আকাশৰ বৰদৈচিলাক ঠেলি ভুমুকিয়াইহি বহাগে। Where lush valleys sprawl beneath the watchful gaze of mist-kissed hills, the advent of spring orchestrates a symphony of surreal enchantment. With a whispered promise, the heavens unfold, releasing torrents of rain that cascade like liquid poetry, anointing the land with rejuvenating blessing. In this twilight reverie, the soul of Assam awakens, hugging the transient magnificence of the season with a reverence befitting the divine. অসমৰ আকাশত সেইয়া কাকতৰ চিলা নে বৰদৈচিলা? বৰদৈচিলা নে সৰুদৈচিলা নে অসমৰ আকাশত বৰবৰচিলা? বৰদৈচিলা নে সৰুদৈচিলা নে অসমৰ আকাশত বৰবৰচিলা? চিলাৰাইৰ চিলা নে কাকতৰ চিলা নে কাকতত থকা ভুৱা পৰিকল্পনা? চিলা নে খেনে ৰঙা নীলা চিলা নে হাঁহিয়াতৰ পাত্ৰ ঢোঁডৰ পচলা? সৌবোৰ ঠোঁট যেন তেজ হে খনা, খেন যেন লাগিছে চকুৰে নমনা। অসমীয়া এইবোৰ ভাবি চাবৰ বহাগেই বতৰ কি জানে? বলো হয় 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 নে? বলো হয় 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 হয়। In the soft embrace of the melodies lies the soul of Assamese life, intricately braided into every note and lyric. Like whispered gossip from the heart of the land itself, that carry within them the memories of seasons past, the rolling hills, the tranquil flow of the Brahmaputra, and the essence of its people. পছুৱাৰ তাণ্ডৱক তল পেলাই বাজি উঠে হাজাৰটা মোহৰ শিঙৰ পেঁপা। সুদূৰৰ পৰা ভাহি অহা কৰুণ বাঁহীৰ সুৰবোৰে ৰূপ সলায়। আকাশেৰে উৰি যোৱা মেঘৰ গিৰগিৰণিবোৰে বাট দেখুৱাই লৈ আহে অসমীয়াৰ প্ৰাণস্বৰূপ এই বহাগক। দোকমোকালিতে হাললৈ ওলাই যোৱা ডেকা মনবোৰত জন্ম হয় সোণোৱালী সপোনৰ। করে আহা হির হির মেঘে করে, মেঘে গির গির করে আহা হির হির মেঘে করে, মেঘে গির গির করে আহা হির হির মেঘে করে। বালাগিয়া গ্লতি কলা পাতল রে এজাক যেন বরুণ আউ আউ করে, মেঘে গির গির করে আহির মেঘে করে, মেঘে গির গির করে হির মেঘে করে। বহুদিনে দিন পরা
মোৰ গাঁৱৰ মাটি দৰা চহ কৰি সেউজ কৰিম আনন্দে নধৰে মেঘে গিৰ গিৰ কৰে আহিৰিৰ মেঘে কৰে মেঘে গিৰ গিৰ কৰে আহিৰিৰ মেঘে কৰে Through his music, Bhupenda becomes the storyteller of Assam, painting vivid portraits of his people and their way of life. From the bustling markets in the towns to the tranquil hamlets ensconced amidst tea gardens, each song is a vignette of the human experience rendered with tender care and affection. It's as if he has distilled the very core of Assamese culture into melodic form, capturing the heart and soul of a land rich in tradition and heritage. Bohag mathu eti ritu nohoy. Bohag অসমীয়াৰ আয়ুষ ৰেখা, অসমীয়াৰ সাহসৰ প্ৰতীক। বহাগে লৈ আহে আশা, লৈ আহে সপোন। বসন্তময় হয় আকাশ। কুলিৰ মাতত আপোন পাহৰা হৈ ঢোলত চেও দিয়ে অসমীয়া ডেকাই। অসমীয়াৰ হিয়াৰ আমঠু ভূপেন্দাৰ গীততো বহনিমান এই বহাগ। ইনালে বিনালে মৰমী বিহুটিৰ কথাকে কলে কুলি কেতেকীয়ে ইনালে বিনালে মৰমী বিহুটিৰ কথাকে কলে মোৰ মন আকৌ হ'ল ঢৌকিবাটো মোৰ মন আকৌ হ'ল ঢৌকিবাটো বিহু মাৰিবলৈ একুলি কিতিকিয়ে ইনালে বিনালে মৰমী বিহুটিৰ কথাকে কলে In the soothing tug of Bhupenda's music, we find solace and comfort, a shelter even if for a moment, from the circus of modern life. It's a voyage back to our roots, to the land that shaped us and the memories that define us. Bohag বুলিলেই যেন দূৰৰ পৰা ভাহি আহে ভূপেন্দাৰ গীত। তেওঁ যে বিশ্বশিল্পী। সমগ্ৰ বিশ্বত বহাগক যেন বিয়পাই দিছিল ভূপেন্দাই। জ্যোতিপ্ৰসাদৰ জ্যোতিৰে আলোকিত বিষ্ণুৰাভাৰ আভাৰে আবৃত ডক্টৰ ভূপেন হাজৰিকা দেৱ যেন অসমৰ আকাশৰ এটি চিৰ উজ্জ্বল ভূতাতৰা। কবি জ্যোতিপ্ৰসাদ বিশ্বশিল্পী শিল্পীময় তিনিও কালৰ অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যত আদিতেই যাত্ৰা কৰি অনাদিলে যাওঁ ধ্বংসৰ মাজেদি মই ৰূপান্তৰেদি ৰূপ পাই নৱতম সৃষ্টিৰ খলিতা জ্বলাওঁ জনতাৰ হৃদয়ত মোৰ সোণোৱালী দেশ মই পিন্ধো বিশ্ববেশ নতুন দৃষ্টিৰে চাওঁ সৃষ্টি অনিমেষ নানা ভাষা নানা আশা নানা জাতি বৰ্ণ যিনি মই শুনো ঋণী ঋণী বিশ্ব জনতাৰ এক অপূৰ্ব সংগীত সেই সংগীতৰ প্ৰতিধ্বনি তোলো মোৰ গানে সুৰে
সাম্যৰ সমৃদ্ধিৰ সৌন্দৰ্যৰ মহামহত্বৰ পাতিবলৈ শান্তিৰ নৱলোক এই পৃথিৱীত মোৰ কল্পনা মেধা বুদ্ধি মনিষাৰে মোকে কৰি সংস্কৃতিৰ অপূৰ্ব আধাৰ মোকে খলিতা কৰি জ্বলাওঁ বিশ্ব চাকি বিশ্ব জনতা পূজাৰ সেই পূজাৰ প্ৰধান অৰ্ঘ্য কৰি মই মোকে দিওঁ উপহাৰ মোকে কৰি সুৰস প্ৰচাৰ বিশ্বজুৰি জনতাৰ জয় জয়কাৰ বিশ্বজুৰি জনতাৰ জয় জয়কাৰ হওক জয় জয়কাৰ It's as if each chord plucked and each word sung charms us back to a time when life sailed with the rhythm of nature, when moments were savored like ripe fruits. His lilting voice conjures visions of verdant landscapes, where the aroma of wild flowers mingle with the earthy scent of rain-soaked soil. সুধাকণ্ঠ ভূপেন্দাই 9 বছৰ বয়সতেই ইন্দ্ৰমালতীৰ দৰে চলচ্চিত্ৰত কণ্ঠ নিগৰাইছিল। তেখেতৰ জনপ্ৰিয়তাৰ লহৰ লুইতেৰে বৈ গৈ পাইছিলগৈ টেমছৰ পাৰ। জ্যোতিপ্ৰসাদৰ সপোনৰ চলচ্চিত্ৰলৈ জীৱন আনি দিছিল ভূপেন্দাৰ গীতে। কাৰেঙৰ লিগিৰিত বন্দী লিগিৰিয়ে সাহস বিচাৰি পাইছিল এই কণ্ঠত। কাৰেঙৰ লিগিৰি জ্যোতিৰ মানস কন্যা আকাশ ক'লা মেঘে ছাতি ধৰিছে সুন্দৰৰ মন বেয়া সুদৰ্শনে গীত জুৰিছে মোৰে জীৱনৰে সখা কৃষ্ণ বজাও কি সুৰে বেনু কৃষ্ণ বজাও কি সুৰে বেনু কপালতে তোৰ কোনে আঁকি দিলে ইন্দ্ৰধনু ইন্দ্ৰধনু মোৰে জীৱনৰে সখা কৃষ্ণ মোৰে জীৱনৰে সখা কৃষ্ণ পুতি নিয়ৰে খানে চৰণতে শুকুলা মুকুতাৰিনু শ্যামল গাতে কোনে চন্দন পিন্ধালে শ্যামল গাতে কোনে চন্দন পিন্ধালে ও তোৰ ফুল কুমলীয়া তনু ও তোৰ ফুল কুমলীয়া তনু বজাও কি সুৰে বেনু কৃষ্ণ তই বজাও কি সুৰে বেনু বজাও কি সুৰে বেনু কৃষ্ণ তই বজাও কি সুৰে বেনু সুৰৰে জিঞ্জিৰি পিন্ধালি মোক সুৰৰে জিঞ্জিৰি সুৰৰে জিঞ্জিৰি পিন্ধালি মোক সুৰৰে জিঞ্জিৰি Bhupenda's melodies, like a gentle breeze, tickles the soul and carries stories of love, loss, and longing, reverberating through the valleys and across the plains. Whether it's the joyous celebration of spring or the melancholy sigh of autumn's farewell, his songs arouse a myriad of emotions that resonate deep within. বহাগৰ উকমুকনিত জন্ম হয় নতুন নতুন সপোনৰ জন্ম হয় যুঁজাৰু গীতৰ যুঁজাৰু ছবিৰ কালজয়ী চিনেমাৰ কালজয়ী গীতত বিয়পি পৰিল ভূপেন্দাৰ জাতীয় চেতনা মানুহৰ দুখত
মানুহৰ জয়ত লিখি গ'ল আৰু মাথো গাই গ'ল। সাগৰৰ পাৰে পাৰে মানুহৰ আঁৰে আঁৰে ৰৈ মাথো দি গ'ল অক্লান্ত কণ্ঠৰ প্ৰশান্ত মহাসাগৰ সম ভূপেন্দ্ৰ সংগীত। সাগৰ সংগম কত না সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত। সাগৰ সংগম সাগৰ সংগম সাগৰ সংগমত কত না সাঁতুৰিলো তথাপিতো হোৱা নাই ক্লান্ত। তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালায় শান্ত। মনৰ প্ৰশান্ত সাগৰৰ বক্ষত জোৱাৰৰ নাই আজি অন্ত। অজস্ৰ লহৰে নৱ নৱ গতিৰে আনি দিয়ে আশায় ফুৰন্ত। সাগৰ সংগম Today, so tormented by dissent and division, his songs serve as a poignant reminder of our shared humanity and the transformative power of empathy as he beckons us to embrace our fellow beings with open hearts and outstretched hands. জনতাৰ হকে যুঁজিবলৈ নিজৰ কণ্ঠেৰে মায়াজাল ৰচিছিল ভূপেন দাই। যাযাবৰ নামেৰে সমাদৃত ভূপেন দাৰ গীতৰ কৰুণ সুৰেৰে কঁপাই তুলিছিল বহুতো পাষাণ হৃদয়। তেওঁ ৰচা গীতবোৰ সাহস আছিল অসমীয়াৰ, ঠিক যেনেকৈ বহাগ আছিল অসমীয়াৰ সাহসৰ অন্য নাম। সমন্বয়ৰ হকে সহানুভূতিৰ আহ্বানেৰে তেখেতে গাইছিল মানুহে মানুহৰ বাবে, যিটো গীতৰ সমাদৰে পাৰ কৰিছিল দেশ বিদেশৰ চাৰিসীমা। মানুহৰ বাবে
dark clouds gather like poets in rumination, knitting a cloak of mystery across the sky, while raindrops descend in a choreographed dance, their rhythm an angelic heartbeat echoing the pulse of life itself. Amidst this divine spectacle, amidst the symphony of nature's tears, there comes a melody with a poetic warmth that transcends the ordinary. এই বহাগ হল প্ৰেমৰো অন্য এক নাম। বহাগত গছে পাত সলায়, নতুন সময় আহে, ভাল সময় আহে, আকাশৰ পৰা নামি আহে স্নেহৰ বৰষুণ। বসন্তৰ এই আগমনত কপৌ ফুলে জনায় নতুনৰ আগমন। প্ৰেমিকাৰ আহ্বানত, প্ৰেমিকৰ মন জুৰুৱা গীতত কুলিৰ মাতে প্ৰাণ ঢালে। সুদূৰৰ কোনো পাহোৱাল ডেকাৰ ঢোলৰ গুমগুমনিত গাভৰুৰ তাঁতৰ মাকো খহি পৰে। ভূপেন্দাৰ ভাষাৰে বহাগে লৈ আহে আশাৰ সহস্ৰ বতৰা, যেন শতশ্ৰাৱণৰ স্নেহে বোৱাই লৈ আনে ধাৰাসাৰ বৃষ্টিৰ প্লাৱন। স্নেহে আমার শত শ্রাবণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱন আনে। যৌৱন বাসনাৰ ৰিক্ত উপকূল পূৰ্ণ কৰে উন্মত্ত বাণে। স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱন আনে। নিৰ্জন স্তব্ধ তিমিৰৰ পাৰ ভাঙি উচ্ছল জীৱনৰ জোৱাৰ আনে। অপৰূপ বাৰিষাৰ তৰংগ ৰাখিয়ে নাচে নৱ সৃষ্টিৰ গানে। যৌৱন বাসনাৰ ৰিক্ত উপকূল পূৰ্ণ কৰে উন্মত্ত বাণে। স্নেহে আমাৰ শত শ্ৰাৱণৰ ধাৰাসাৰ বৃষ্টিৰ প্লাৱন আনে। Through his music, the arrival of spring becomes not merely a seasonal transition, but a sacred connection with nature's brilliance, where darkness and light congregate in a rhythmic dance, and the spirit of resurgence whispers its eternal promise. কাল আন্ধাৰে আৱৰা দেশমাতৃৰ দুখত দুখী ভূপেন্দাৰ কলমেৰে বৈ গৈছিল ধাৰাসাৰ তীক্ষ্ণ আৱেগ, আৰু কণ্ঠেৰে নিগৰিছিল অগ্নিশিখাহেন জুই। জুয়ে পৰা দেশবাসীৰ বুকুত সান্তনাৰ মলম হৈ বিয়পি পৰিছিল সেই ভূপেন্দ্ৰ সংগীত। অসুখী ডেকা মনত প্ৰশান্তিৰ নিজৰা বোৱাইছিল নিজৰা পাৰৰ ভূপেন্দাই। দুখবোৰে ক্ৰমশ ৰূপ লৈছিল ক্ষোভৰ, আৰু সেই ক্ষোভে ৰূপ পাইছিল সাহসৰ। সেই সাহসেৰে বিনাশিত হৈছিল কাল আন্ধাৰ নামৰ সহস্ৰ দৈত্য দানৱৰ। স্বাধীন ভাৰতৰ স্বাধীন অসমীয়াৰ স্বাভিমানী হৈছিল বুকু। পুত্ৰ হৈ মই কি মতে তৰো, আই তোৰে হৈ মই মৰো। বুকু হম হম কৰে মোৰ
বৰে অগণি কালিকা দেহ ৰন্ধে ৰন্ধে কৰে বুকু হম হম কৰে মোৰ His songs, like fragrant jasmine, blossoms illuminating the tapestry of time, carry within them the soul-stirring essence of a land steeped in history and heritage. With each vibrant note, Bhupenda braids a tale of undying love for the homeland and the resilient people, whose spirit mirrors the indomitable flow of the Brahmaputra. অসমৰ ধমনী স্বৰূপ মহাবাহু ব্ৰহ্মপুত্ৰ যেন অসম দেশৰ সেনাপতি, যি অজস্ৰ বেদনা বুকুত লৈও বোৱাই লৈ যায় স্বকীয় মহিমাৰে মহিয়ান আমাৰ ঐতিহ্য। শিকাই যায় একতাৰ ভকতি, সোঁৱৰাই যায় লাচিতৰ শকতি, জাতি ধৰ্মৰ ঊৰ্ধত গৈ দি গ'ল আমাক সমন্বয়ৰ অৰ্থ, যাক ভূপেন্দায়ো বোলে মহামিলনৰ তীৰ্থ। স্বকীয় ৰূপ লৈ বহাগনো আহে কলৈ, ব্ৰহ্মপুত্ৰৰ দুই পাৰলৈ নহয় জানো, এই ব্ৰহ্মপুত্ৰৰ মহান ঐতিহ্যই বাকী। মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। মহাবাহু ব্ৰহ্মপুত্ৰ সুদূৰ কন্যকুব্জৰে পৰা বাৰ ভূঞা আহিছিলে, কেই বংশতে শংকৰ দেও ইয়াতে জনমিলে। মৰুৰ দেশৰে আজান ফকীৰে মধুৰ জিকিৰ ৰচিলে, দিল্লীৰ দিলৱাৰে আহি হস্তি পুথি আঁকিলে। পঞ্চনদীৰ তেগ বাহাদুৰে ধৰ্মৰ সেতু গঢ়িলে, সমন্বয়ৰ দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত। মহাবাহু ব্ৰহ্মপুত্ৰ লাচিতে শৰাই ঘাটতে কতৰুৱা গছিলে, জাতি ধৰ্ম ভাষা সবাকে স্বদেশ প্ৰেমেৰে বান্ধিলে। বিৰাট পুত্ৰ বিষ্ণু ৰাভাই মাটিৰ কৃষ্টি জীয়ালে, সমন্বয়ৰ দেখুৱালে কত প্ৰকাশ স্বতঃস্ফূৰ্ত। মহাবাহু ব্ৰহ্মপুত্ৰ পদ্মা নদীৰ ধুমুহাত পৰি কত শত জন আহিলে,
লুই তৰ দুয়ো পাৰে কতনা অতিথি আদৰিলে কিছু ল'ব লাগে কিছু দিব লাগে জিন যাবলে হলে মিলিব লাগে মিলাব লাগে ৰবীন্দ্ৰনাথেও ক'লে অগ্ৰৱাল জ্যোতিয়ে ইয়াতে জ্যোতিৰ প্ৰপাত বোৱালে অজিন পাতকী খবৰ চক্ৰ জ্যোতিৰে কৰি ব্যৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ ধন্য সমৰ তুমি হে জনতা ধন্য তোমাৰ জীৱন বাৰে বাৰে জনম লৈও শেষ কৰিব নোৱাৰা ধাৰেৰে ধৰুৱা আমি অসমীয়া যেন জীৱন দিহে পুজিম আই অসমীক আমি যেন জন্ম লওঁ এই আই অসমীৰ শ্যামলী কোলাতেই প্ৰতিটো জনমতে তোক কিহেৰে পুজিমে আই তোৰ চৰণে দুখনি আয়ো কিহেৰে পুজিমে তোক আয়ো জীয়ন্দি পুজিমে তোক আই তোৰ মৰমী কোলাতে আই মই জনমে লোভিলো আই তোৰ কিহেৰে খুজিমে ধাৰ আয়ো জীয়ন্দি খুজিমে ধাৰ